হে ৰাম কৃষ্ণৰ সিদ্ধান্ত শুনি উদ্ধৱ মহন্ত কৰি কৰজোৰ পুনৰপি পুছিলন্ত নমো নমো কৃষ্ণ কহিউক কৃপাময় তুমি বিনা কোনে মোৰ চেদিবে সংশয় কোন সমদম দান সত্য শৌচ কাম কোন মহালাভ প্ৰভু যজ্ঞ কাৰনাম সূৰ্য কোন গুণে কুমন্দিত কাৰনাম মূৰ্খ কাক বুলিয় পণ্ডিত কাক বুলি বন্ধু দিন দুখী কোনজন কাৰনাম সুৰ কাক বুলি মহাধন কোন পন্থ বিপন্থ বুলিয় কাক হৰি কোন সুখ দুখ দেৱ কহি উধাৰি কোন স্বৰ্গ নৰক কহিও ভগৱন্ত কাক বুলি গৃহ কোন জন ধনৱন্ত কোনোবা ঈশ্বৰ অনিশ্বৰ কোন প্ৰাণী কহিও কোৱা মাত বিচাৰি চক্ৰপাণী আপুনি সবজ্ঞ সজগতৰ অন্তৰ্যামী তোমাত পুছিবে জীৱা নজানো আমি তাক প্ৰভু ভাল মতে কহিওৱা মাত কৰো হেৰা চৰণত পৰি প্ৰণিপাত উদ্ধৱক বুলন্তকে হব কৃপাময় পুছিলা পৰম ভাগৱত ধৰ্মচয় মহাজনো যাক নাজানে সাক্ষাৎ কৰিব বেকত মোৰ সন্মত তোমাত আন দেৱ ধৰ্ম কৰিয়া পৰিহাৰ মোত মাত্ৰ এক চিত্ৰ মতি ভৈল যাৰ যিজনে জানিলা মই পৰম বান্ধৱ তাৰে নাম সম আৱে জানিবা উদ্ধৱ মোৰ কথা শুনৈ কৰ্ণে মুখে বোলৈ ৰাম যিটো হস্ত দুই মোৰে মাত্ৰ কৰৈ কাম মোৰ ৰূপ চিন্তনত মনে কৰৈ শ্ৰম জানা প্ৰাণ সুখীয়াৱে তাকে বুলি দম মোত চিত্ৰ দিয়া যিটো জন মহাশয় হানি অপমান দুখ শোক কহয় তাৰে নাম ক্ষমাৱে জানিবাই উদ্ধৱ ক্ষমাৱন্ত পুৰুষৰ নাহি পৰাভৱ মোক মনে ধৰি যেবে তেজৈ লোভ কাম জানিবা উদ্ধৱ বন্ধু ধৈৰ্য তাৰ নাম স্বভাৱ কৈৰি মোত চিত্ৰ কৈল থিৰ মায়াক জিনিলে জানা সেহি মহাবীৰ মোতে চিত্ৰ দিয়া যিটো তেজীয়া হৈ মায়া নিশ্চিন্তে প্ৰাণীৰ দুখ কৰৈ ভূত দায়া হৰি বুদ্ধি সদায় সবাকো কৰে মানৌ
জানিবা উদ্ধৱ তাকে বুলি মহাদান মতে চিত দিয়াতে যি ভোগয় অভিলাষ জানা তাৰে নাম মহা তপয় অবিনাশ সমস্ত জগত যিটো দেখয় হৰিময় তাৰে নামে সত্য সখী জানিবা নিশ্চয় মোকে জানি যিটো জনে তেজয় কৰ্ম ফল তাকে সে বুলিয় শৌচ জানা মহাবল ঈশ্বৰ জ্ঞানক যিটো দেই উপদেশ তাকে সে দক্ষিণা বুলি নাহি কে সন্দেহ মোতে চিত দিয়া যিটো কৰৈ কৰ্ম ধৰ্ম তাৰে নাম যজ্ঞ সখী কৈলো ইটো মৰ্ম তাকে ভাগ্য যিটো জানিলে আমাক শুনা প্ৰাণ সখী আৱে লাভ বুলি যাক ভোগ্য ক্ষয় হৈ কৰ্ম ধৰ্ম মায়াময় শ্ৰৱণ কীৰ্তন ধৰ্ম পৰম অক্ষয় পুত্ৰ ধন জন লাভ সকলো অসাৰ এতেকে উত্তম লাভ ভকতি আমাৰ সমস্তে ভূততে আছো মই মহেশ্বৰ জানিয়া সবাকো কৃপা কৰৈ যিটো নৰ তাকে সে বুলিয় সখী পৰম ভূষণ মোৰ গুণ নামে কে যা নিবা মহাধন তাকে বুলি জ্ঞান যিটো দেখ হৰিময় মোক জানি যিটো অকাৰ যত নিৰ্বত্ৰয় তাৰে নাম লজ্জা সখী কৈলো নিষ্ট বাক শুনাৱে উদ্ধৱ পণ্ডিত বুলি যাক জানো যিটো ইটো কৰ্ম মোৰ ধৰ্মে বন্ধ তাক এৰি কৰৈ মোৰ সেৱাত প্ৰবন্ধ নপঢ়িলে শাস্ত্ৰ একো নপাৰে খণ্ডিত তথাপি জানিবা সখী সেহি হে পণ্ডিত পুত্ৰ দ্বাৰা বিষয়ক কৰৈ মাত্ৰ ৰতি নলবৈ সন্তৰ সংগ মোত নাই মতি যদি চাৰি বেদ চৈধ্য শাস্ত্ৰত পাৰ্গত তথাপিতো সি মূৰ্খ জানা মোৰ মত আনক উচেদি যিটো মোক ভজৈ মাত্ৰ তাকে পথ বুলি অহে হিসে সাৰ শাস্ত্ৰ যিটো কৰ্ম কৰন্তে চিত তৰ নাহি থিৰ তাৰ নাম বিপন্থ বুলিয় মহাবীৰ আমাক চিনাও যিটো গুৰু কৃপাময় সেহি সে পৰম বন্ধু জানিবা নিশ্চয় মোত চিত্ত দিয়া যিটো সন্তোষ মিলয় সেহি স্বৰ্গ সুখ সখী কহিলো নিশ্চয় কাম ক্ৰোধে অন্ধ যেৱে কৰৈ পুৰুষক মোক পাহৰিলে মিলৈ তেখনে নৰক মুহুৰ সেৱাৰ যোগ্য মনুষ্য শৰীৰ তাকে সে বুলিয় গৃহ জানা মহাবীৰ নকৰৈ ভকতি মন তুষ্ট নাই যাৰ তাকে বুলি দৰিদ্ৰয় ধম কুলাংগাৰ মোক অৱহেলি কৰৈ বিষয়ত ৰতি
তাৰে নাম সুখই সখী জানিবা সম্প্ৰতি বিষয়ত আতি আশকতি নাই যাৰ সাধু সংগ লয়া কৰৈ আমাক বিচাৰ আন কৰ্ম এৰি ভকতিত তত্ত্বপৰ জানিবা উদ্ধৱ সখী সেহি ঈশ্বৰ সাধুৰ সংগ যাৰ নাহিকে প্ৰবন্ধ যিটো পাত কিতাপ নাই ভকতিৰ গন্ধ ধন জন পুত্ৰ দ্বাৰা বুলি মৰয়াতি সেহিটো অধম নিশ্চৰ আত্মঘাতী উদ্ধৱক সম্বোধি মাতন্ত নাৰায়ণ কতে কহিবু গুণ দুখৰ লক্ষণ সেহি দুখ যিটো গুণ দুখ বুলি লেখৈ সেহি গুণ যিটো দুখ গুণ কনে দেখৈ গুণময় জ্ঞান কৰ্ম সবে পৰিহৰৈ নিৰ্গুণ ভকতি ধৰি সখী সুখে তৰৈ গুণেশে কৰিছৈ সবে সংসাৰৰ ক্লেশ তাক তৰি বাক সখী শুনাই উপদেশ মোৰ কথা শুনানিতে গাৱে গুণ যশ তাত হন্তে আতি উপজীৱে প্ৰেমৰ এতেকে সংসাৰ তাপ তৰি বাহৰিষে সিটো প্ৰেমে ভকতিত অমৃত বৰিষে জগতৰে অন্তৰ্যামী আছে হৃদয়ত তথাপি কৰ্মীৰ মনে নুহি কেবেকত আমাকনে দেখে মহা কৰ্ময় অহংকাৰে যেন আদিত্যক ঢাকে কুহলি অন্ধাৰে নৰতনু নৌকাইটো সুদীৰ্ঘ সুসাৰ উপদেশ দাতা গুৰু ইহাৰ কন্ধাৰ মই অনুকূল বায়ু হুয়া কৰো পাৰ তথাপি নতৰে যিটো দুৰ্ঘোৰ সংসাৰ সেহি নৰে কৰে কৌতুকতে আত্মঘাত আপোনাক আপুনি পেলাঐ যাতনাত অথিৰ জীৱন জানি সমস্তে উপেক্ষী নকৰি বিলম্ব মুত ভজা প্ৰাণ সখী মন্ত্ৰ তপ ঔষধ ধাৰণা ধৰি বন্ধ মৃত্যু কতৰিবে কৰৈ অনেক প্ৰবন্ধ তা সম্বাৰ মত কদূৰত কৰা ত্যাগ মোৰ গুণ নাম ধৰি ইউক মহাভাগ এতে কেৱল পতে পাইবা মোক মহামানী কহিলো স্বৰূপ সখী বেদ তত্ত্ববাণী আতপৰে নাই অনায়াস সুখ পথ মুহুৰ সন্মত তুমি লৈও মহাৰথ কৃষ্ণৰ বচন পাছে উদ্ধৱে আকলি পুনৰপি পুচিলন্ত কৰি কৃতাঞ্জলি জ্ঞান যোগ কৰ্ম যোগ পৰম দুষ্কৰ আকৌ আচৰিবে নাই শকতি লোকৰ ভকতি সুগম পথ তোমাৰ সন্মত মুখ্যতম ভকতি কহিও কেনমত ভৃত হেন জানি মোক কহিও বুজাই তোমাৰ আমাত দেখা দেখি আজি যাই হৃদয়ৰ ঈশ্বৰ তোমাত এৰি আস
জ্ঞানতো কৰ্মতো কোনে কৰিবে বিশ্বাস প্ৰিয়তমই আত্মাকো কোনে তেজি যায় আন দেৱান্তৰ কভো জীৱে আখি খায় বাহিৰে ভিতৰে তুমি দিয়া উপদেশ ভিতৰ পৰম গুৰু হুয়া হৰা ক্লেশ সুজন নযাই উপকাৰৰ নচয় যাব দেখে নযায় নৰ তোমাত বিক্ৰয় ভকতৰ বৈশ্য হোৱা ইটো কোন চিত্ৰ বানৰে সহিতে হৰি কৰিয়া সামিত্ৰ হুয়া পুনু ঈশ্বৰৰ পৰম ঈশ্বৰ যশোদাৰ বান্ধকো লৈলা দামোদৰ ধৰ্ম অৰ্থ কাম মুক ই হব সকলে তোমাৰ সেৱাত আখি সিজে অবিকলে ই হব সুমৰি গুণ ফুটে যেন প্ৰাণ চিত্ত থিৰ হৌক মুক দিয়া সমিধান আজি পৰিছে দাভৈল তজু দৰ্শনে এতেকে বুলন্ত জৰৈ লোটক নয়নে আজুৰস্তু নাশৈ শোকে গদ গদ বাণী দেখিয়া বুলন্ত মহা স্নেহে চক্ৰপাণী বান্ধৱ উধৱ হেৰা পৰিহৰা খেদ মুখতম ভকতিৰু দিবু পৰিছেদ পৰম ৰহস্য ইটো ধৰ্ময় আমাৰ শ্ৰদ্ধাই গুণস্থুতৰৈ দুষ্টৰ সংসাৰ কহিবাক বাংকি কিছু নথৈব তোমাত তুমি সে পৰম মূৰ সুহৃদ সাক্ষাৎ নষ্ট কৰি কহু সাৱধানে শুনা তুমি ভকতি যিথানে থাকে সেই পুণ্যভূমি মোৰ কথা যথাত নিৰ্গুণ সেই থান ঈশ্বৰক জানিলে নিৰ্গুণ হৈ জ্ঞান বুলিয়া নিৰ্গুণ শ্ৰদ্ধা মোহৰ সেৱাৰ নিৰ্গুণ গতিকে পাঐ ভকতে আমাৰ আত্মজ্ঞানী গণু হৈ মায়ায়ে মোহিত জানি মোৰ সেৱা তই একান্তে দিয়া চিত নকৰিবা সেৱা সখী আন দেৱতাৰ নুহি যেন আমাৰ ভকতি ব্যভিচাৰ ভকতৰ সংগ সখী লৈবা প্ৰথমত শ্ৰৱণ কীৰ্তন মূৰ কৰিবা সতত অনেক একত্ৰ হুয়া কৰি হৰি ৰব কৰাইবা আমাৰ মহাযাত্ৰা মহোৎসৱ দণ্ডে ছত্ৰে বিচিত চামৰে চতুৰ্দোলে ফুৰাইবা আমাক মহাবাদ্য ভণ্ডৰুলে মোৰ যশ গায়া যিটো জনে কৰৈ নিত নাহি তাৰ চিন্তা কিছু ভৈলা কৃত বাঐ হাত তালি যিটো কৰিয়া কীৰ্তন মোৰ প্ৰেম ভাৱ তোৱাকলৈ কৰৈ মন মাটি তল তাৰি পাৰৈ যিটো মহাশয় গহিলো সত্যে সত্যে সখী তাহাতে বিক্ৰয় শুনি উধৱ আৰু ৰহস্য ভকতি কৰিবা অভ্যাস তুমি থিৰ কৰি মতি বাহিৰে ভিতৰে জানাইতো জগতৰ পৰিপূৰ্ণভাৱে আছো পৰম ঈশ্বৰ জানিতো তত কথা থিৰ কৰি স্থিত মুকে সে দেখিবা মাত্ৰ সমস্তে প্ৰাণিত আপোনাতো দেখিবা ঈশ্বৰই অন্তৰ্যামী জ্ঞান দৃষ্টি চাই মোক ফুৰিবা প্ৰমাণী বাহ মনৰ চাণ্ডালৰ নিবিচাৰি কুল
দাতাত চুরত যার দৃষ্টি একতুল নিচত সাধুত যার ভৈল এক জ্ঞান তাকে সে পণ্ডিত বুলি শিশি সৰ্বজান বিশেষত মনুষ্যগণত যিটো নৰে জ্ঞান দৃষ্টি সৰ্বদাই লোমুকে মান্য কৰে ঈৰ্ষা অসূয়া তিৰস্কাৰ অহংকাৰ নষ্ট হুৱে তেৱে কবে ততুক্ষণে তাৰ ঈশ্বৰ ভাৱনা সুখী সত্য দেই ফল হেন জানিতে জীউক মনত বিকল হৈবেক আপুনি পূৰ্ব বাসনা বিনা মোহৰয়া দেখে তুমি কৰিবা অভ্যাস দেখি সখী গণে জুনু হাসৈ আঁকি বেঢ়ি মই সাধু ইটো নিচ হেন ভাৱ এৰি এৰাম কুকুৰ চাণ্ডালৰ গধৰ ধৰো আত্মা ৰাম জানি এশবাকু পৰি কৰিবা প্ৰণাম সমস্ত ভূততে আত্মা বুদ্ধি নুহি যাৱে কায় বাক্য মনে অভ্যাসিবা এহি ভাৱে সমস্তে প্ৰাণীক দেখাই বাহাময় সম উপায় মধ্যত ইটো ইয়াতি মুখ্যতম নিৰ্গুণ ভকতি ইটো ধৰা মহামানী জানা সত্য ইহাৰল পৰো নাহি হানি যিহেতু সাক্ষাতে মই কৈলো ইটো তত্ত্ব উপদেশ নেদেবা দাম্ভিক সঠত অভকত দুজনক নকৈবা উদেশ বৈষ্ণৱজনক দিবা সদায় উপদেশ স্ত্ৰী সুধু কৰো যেৱে আমাত ভকতি তাহাতো কহিবু ইটো জ্ঞান মহামতি জানে যিটো মুখতম ভকতি আমাৰ আৰু জানিবাৰ বাকী নথাকিল তাৰো যেন যিটো অমৃতক পিয়ৈ সৰ্বদাই আৰু তাৰ মধুৰ পিবাক বাকী নাই শুনি উদ্ধৱ শিষে সাধু বুদ্ধি মন্ত্ৰ পৰম চতুৰ শিকি মনুষ্য মহন্ত মোকে মাত্ৰ ভজৈ যিটো তেজি ধৰ্ম নিজ মিছা কলে ওৰে কৰৈ মুকুতি বাণিজ্য জানিবা উদ্ধৱ যিটো দিলো উপদেশ তোমাৰ কি শোক মোহ গুচিল নিশেষ যেৱেনতো বুজা কোৱা মনে অৱগাই কহিবু তোমাততেবে ভকতি দুনাই পৰম ভকত তুমি মোৰ প্ৰিয়তম নাহি আন বান্ধৱও ধব তুমি সম আপোনাতো কৰি মোৰ তোমাকে সে দায়া জানা তুমি তৰিলা দূৰ ঘোৰ মোৰ মায়া কৃষ্ণৰ শুনিয়া হেন বচন অমৃত প্ৰেময় উপজিলা ভৈল তনু পুলকিত লোটকে বেঢ়িল কণ্ঠ নবজাই বাণী থাকিলা ন মাতি তম্ভি সিটো মহামানী অৰুণ চৰণ দুই হৃদয়ত ধৰি প্ৰাণ বন্ধু মাধৱৰ গুণ কহুমৰি দ্ৰৱ ভৈল চিত্ৰয়াতি উদ্ধৱত বধ সকৰু নভাৱে ভৈলা কৃষ্ণ নিশবদ শুনা সাৱধানে আৱে সবে সভাসদ পাপৰ অন্তক মহাভাগৱত পদ ভাগ্যে ভৈলা সিটো কলিত প্ৰচাৰ শ্ৰৱণ মাত্ৰকে কৰৈ সংসাৰৰ পাৰ ইহি শাস্ত্ৰে প্ৰকাশিলে ঈশ্বৰ কৃষ্ণক যাহাত ভজিলে তৰি জাত নানৰক হেন দেৱতে যিটো আন দেৱ পূজৈ ৰাক্ষস অসুৰ সেহি একো এনো বুজৈ
আন দেব্য এৰৈ কৰৈ কেশৱক সম জানিয়া শিশি জনপাতো কি পৰম হৈবেক বিস্তাৰ কিত জন্মে জন্ম মৰি অৰ্জুনকো গীতাত কহিলা দেৱ হৰি জানিয়া কৃষ্ণৰ কৰা একান্ত ভকতি বিনা জ্ঞানে কৰ্মে কৃষ্ণে সাধিবন্ত গতি হেন বন্ধু মাধৱ কৌ নিচিনা অদ্যপি সবে এৰি ধৰা কৃষ্ণ চৰণত চাপি পাইলে লাগ ভাগ্যে ভকতিক যিটো জন তাৰ ক্ষুদ্ৰ কৰ্মতক মন প্ৰয়োজন অমৃতৰ সাগৰত কিৰৈ যিটো প্ৰাণী তাক এৰি শিকি আৰু খাইবে খাৰ পানী ইৰাম জানি বাহা সমস্তে সাজ তৰইসে মজা আন ধৰ্ম কিংকৰ না মেহে তাৰ ৰাজা ইৰাম কৃষ্ণৰ কিংকৰে কহে এৰাই আন কাম নিৰন্তৰে নৰে ডাকি বোলা ৰাম ৰাম হৰি ৰাম